মৰ্ণিং গাইজ। কালিয়ে আহিছিলোঁ দিkom। আজি ৰাতিপুৱা হৈ গ'ল ঘৰ যাওঁ বুলি ঘূৰি। আপোনালোকে চাব পাৰিছে ডিব্ৰুগড়ৰ ৱেডাৰটো কেনে। কালিৰ পৰা ৰ'দ দি আছিলে, আজি আকৌ বৰষুণ, আকৌ ৰ'দ। ভাবিছিলোঁ তো 15 দিনমান এনেকৈ ৰ'দ দিব, কিন্তু ভবাটো নহ'ল, বৰষুণে দি দিলে। কি কৰিম, ৱেডাৰটো চাওক আপোনালোকে কেনে কৰিছে। বাইক চলাবলৈ অলপ অসুবিধা হৈছে, কি কৰিম, চলাবতো লাগিবই ন। আই যিহেতু ঘৰ যাবই লাগিব। চাব পাৰিব এতিয়া কেনে অসুবিধা।